নমস্কাৰ বন্ধু বান্ধৱীসকল ওয়েলকাম টু মাই চেনেল ৰাজকুমাৰ এছটিসি আজি ভাবিলো মই আনবক্সিং কৰিম কি কৰিম আনবক্সিং আগৰ দৰে এনেকুৱা নহয় যে কি কিবা এটা অৰ্ডাৰ দিছিলো আমাজনত কিবা ফ্লিপকাৰ্টত হেতু আহিছে পেকটো খুলিম এনেকুৱা আজি আনবক্সিং নহয় আজিৰ যেটো আজিৰ আনবক্সিংটো অলপ বেলেগ কেনেকুৱা বেলেগ আসলতে কি হ'ল যোৱা বছৰে তাৰ মানে কি শিক্ষক দিৱসত কেইজনমান মোৰ মানে ষ্টুডেন্টে ক্লাস 10 ৰ ষ্টুডেন্টে কি কৰিছিল এটা মোক বহুত ডাঙৰ ইমান ডাঙৰ এটা কি দিছিল গিফট দিছিল মই আইছো লৈছো বস্তুটো থৈ দিছিলো আৰু মই বহুত দিন চোৱা নাছিলো কিয় চোৱা নাছিলো যে যেতিয়া মই গোটেই পৰিপাটিকৈ ভালকৈ বিলা সজাম তেতিয়া মানে ঠিক কৰি চাই লম ঠিক সেই কাৰণে অৰ্ডাৰ দিয়া বস্তু নহয় বুলি যে বলো আপোনাৰ লগত সেই কাৰণে কলো কিন্তু বস্তুটোৰ বা কি মই নাজানো বস্তুটো বা কি এটা চাই লম বস্তুটো কি তাৰ পিছত আপোনালোকক মই আৰু কম কিবা কিবি চাই দেখিব ভিডিঅটো এইটো প্ৰথমতে জানে যেটো নিশ্চয় আমি আৰু অসমীয়া মানুহৰ গতিকে আৰু কি কটাৰী দি কি কৰিম পুৰা হে কৰি দিম খুলি দিলে এটো কাটি দিলে কটাৰী দি এতিয়া পিছত গম পালো কি আছে ওয়াও কি খন বাপে মই গম পোৱা নাছিলো কি মজা ফটো 1 2 3 4 5 6 7 সাতটা ঘোড়া গতিকে এনেকুৱা পিকচাৰ মই বহুত দেখা পাম মানে বহুতৰ ঘৰত দেখা পাম কিন্তু মিনিংটো বহুতো নাজানে মই নাজানো বৰ বিশেষ কিন্তু যিখিনি মই জানো সেইখিনি কম বুলি হৈছে আপোনালোকক যে মই এটা জনাত এনেকুৱা লাগে এটো যেন শান্তিৰ প্ৰতীক মানে শান্তি আৰু শান্ত মানে শান্তিৰ প্ৰতীক সকলো ফালে দি শান্তি হ'ব প্ৰগতি হ'ব উন্নতি হ'ব এনেকুৱা বুজায় আৰু এই ঘোড়া সাতটাই মানে কেনেকুৱা যেনে আমাৰ সূৰ্যৰ পোহৰত মানে সূৰ্যৰ পোহৰ যেনেকৈ সাতটা ৰং থাকে ৰঙৰ সমষ্টি যেটো ৰামধেনু আমাৰ ৰামধেনু থাকে সাতটা ৰং যেনে সাতটা ৰঙৰ সমষ্টি কি বুলি কয় বৰ্ণালী অৰ্থাৎ যেটো মানে কি কৈছে শক্তিবান হয় বহুত উদ্যমী হয় মানে যে তেনেকুৱাই যেন বুজাইছে আৰু যে আমাৰ কি কয় এটো আমাৰ যে বাৰ সাতটা এই সাতটা বাৰ যেন প্ৰতিটো বাৰতে তাৰমানে আমি কি কৈছো কি আমি যেন কষ্ট উদ্যমীভাৱে কাম কৰিব পাৰো ভাল কাম কৰিব পাৰো হেনেকুৱা বুজায় কাৰণ ঘোড়াৰ ছবিটো কিয় দিয়া হৈছে সূৰ্য অস্ত যাওঁতে নতুবা সূৰ্য উদয় হওঁতে মানে কি কৰা হৈছিল এই মানে ছবিটো লয় কাৰণ সব ঘোড়াৰ কিয় লয় ঘোড়াই কি কৰিব পাৰে জানেনে আপুনি ঘোড়াই থিয় হৈ টোপনি মাৰিব পাৰে বিৰাট এনাৰ্জি ঘোড়া দিনটো কষ্ট কৰিব পাৰে যেন আমিও তো মানে হেনেকুৱা কষ্ট কৰিব পাৰে আমি আমাৰ শান্তি মনত কোনো ধৰণৰ জীৱনটোত মানে কি নহয় কৈছোন অসুবিধা নহয় আমি যদি আগবাঢ়ি যাব পাৰো সেই কাৰণে তাৰ মানে কি কৈছোন এই পিকচাৰখনৰ এটা কি কৈছোন কি এটা বিশেষত্ব আছে আসলতে সেই কাৰণে কৈছো আৰু এই পিকচাৰখন আজি ভাবিলো ক'ত ৰাখিলে ভাল হ'ব নিশ্চয় তাৰ মানে কি এনেকুৱা ঠাইত ৰাখিবলৈ য'ত মানে আমি সোমালে তাৰ মানে কি পাম কৈছোন আমি দেখা পাম সো মই ভাবিলো আজি আপোনালোকে চাই থাকক মই আমাৰ ঘৰতে মানে কি কৰি দিম মানে থৈ দিম বস্তুখন যিটোকে হে কৰা নাছিল ইমান দিন সো চাই থাকিব ভিডিঅটো এইটো গতিকে ক'ত থলি ভাল হ'ব তো হুমাৰ পিছত মানে ইয়াতে মনে থম ইয়াতে থম দিও দক্ষিণ ফালে থম আৰু ভাল লাগব কোনো হুমাৰ পিছতো মানে দেখা পাই যাব গতিকে এইটো এইটো হৈ গ'ল কেনেকুৱা লাগিছে নিশ্চয় ভাল লাগিছে কেনেকুৱা লাগিছে নিশ্চয় ভাল লাগিছে এতিয়া কথাটো হৈছে কি আপোনালোক মই অলপ ইয়াতে কথা ক'বলৈ বিচাৰিছো যে আজি আসলতে মই এনেকুৱা ভিডিঅ' এটা কিয় বনালো সো আসলতে মই ভাবিছো কি যে কি আনবক্সিং মানে কিয় মোৰো ভাল লাগে আসলতে আপোনালোকে যদি কিমান শেষলৈকে চাইছে লাষ্টলৈকে শেষলৈকে চাইছে মই বহুত ধন্যবাদ দিছো আৰু যদি আপুনি মোৰ ভিডিঅ'টো প্ৰথমবাৰ চাইছে প্লিজ আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যিসকলে চাই আছে ভিডিঅ'টো প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ